ছাত্ৰ-ছাত্ৰীসকল ভিডিঅ'টো এটা লাইক কৰি দিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো শেষত কমেন্ট কৰি জনাবা ভিডিঅ'টো কেনেকুৱা লাগিল আজিৰ এই ভিডিঅ'টোত মই তোমালোকক ক্লাছ 5ৰ যিখন ইংলিছ কিতাপ আছে সেই ইংলিছ কিতাপৰ লেসন 4 নাম কি দ্য ষ্টৰ্ক এণ্ড দ্য ফক্স এই লেসনটো ধুনীয়াকৈ ৰিডিং কৰি দিম আৰু বুজাই দিম কোৱেশ্চন আনসাৰবোৰ মই আৰু নেক্সট ভিডিঅ' দিম গতিকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আজিৰ এই ভিডিঅ'ত মই অকল ৰিডিং আৰু বুজাই দিম ঠিক আছে এটা নামটো কি দিছে দ্য ষ্টৰ্ক এণ্ড দ্য ফক্স মানে আমি এই ষ্টৰীটোত এই চেপ্টাৰটোত কা বিষয় পঢ়িম ষ্টৰ্কৰ বিষয় পঢ়িম ষ্টৰ্ক মানে বৰটোকোলাৰ নিচিনা চৰাই আৰু ফক্স মানে শিয়াল ঠিক আছে এটা লুক এট দ্য পিকচাৰ্ছ বিলো এই পিকচাৰসমূহ চাব দিছে তোমালোকক লুক এট দ্য পিকচাৰ্ছ বিলো মানে এই পিকচাৰসমূহ চাব দিছে চাই পেলাই work in pairs and talk about what you see in the pictures above আৰু তোমালোকৰ লগৰীয়াবোৰ লগত ক'ব দিছে যে এই পিকচাৰবোৰ তোমালোকে কি দেখা পাইছা হ'ব এতিয়া আমি মেইন লেসনটো পঢ়ো ফক্সে কৈছে হেল্ল' মিষ্টাৰ ষ্টৰ্ক হাউ আৰ ইউ মানে হেল্ল' মিষ্টাৰ ষ্টৰ্ক তোমাৰ খবৰ কেনে ষ্টৰ্কে ক'লে আই এম ফাইন থেংক ইউ মোৰ ভাল ধন্যবাদ ফক্সে কি ক'লে উইল ইউ কাম টু মাই প্লেচ ফৰ লাঞ্চ টুমৰো তুমি মোৰ ঠাইলৈ আহিবানে অহাকালি লাঞ্চ কৰিবৰ কাৰণে ষ্টৰ্কে ক'লে অ' য়েছ ডেট উড বি গ্ৰেট অঁ হয় কিয় নহয় এইটো বঢ়িয়া হ'ব পিছত কি হ'ল চোৱা দ্য নেক্সট ডে দ্য ফক্স প্ৰিপেয়াৰ্ড এ টেষ্টি মিল এণ্ড এনাউন্স টু দ্য ষ্টৰ্ক নেক্সট দিনাখন কি হ'ল ফক্সে ধুনীয়া এটা টেষ্টি এটা খাদ্য বনালে আৰু ষ্টৰ্কক ক'লে খাদ্য বনোৱা হৈ গ'ল আহা He served the meal on a beautiful plate and said, let's start. ফক্সে কি কৰিলে সেই মিলটো সাৰ্ভ কৰিলে মানে দিলে বাহি দিলে এটা ধুনীয়া প্লেটত আৰু ষ্টৰ্কক ক'লে খোৱা খাব পৰা এতিয়া পিছত কি হ'ল চোৱা দ্য ষ্টৰ্ক লুকড এট দ্য মিল এণ্ড ছেইড মাই ফ্ৰেণ্ড আই হেভ এ লং বিক উইল ইউ প্লিজ গিভ মি দ্য ফুড ইন এ পট ষ্টৰ্কটোৱে কি ক'লে ষ্টৰ্কটোৱে ফাৰ্ষ্টে মিলটো পিনে চালে খাদ্য পিনে চালে আৰু ক'লে ঠিক আছে কি ক'লে যে মোৰ বন্ধু মোৰ এটা বহুত ডাঙৰ বিক আছে বিক মানে ঠোঁট আছে উইল ইউ প্লিজ গিভ মি দ্য ফুড ইন এ পট তুমি মোক খাদ্যসমূহ দিব পাৰিবানে এটা পটত পট মানে হ'ল এনেকুৱা ধৰণৰ বাচন চোৱা এনেকুৱা ধৰণৰ বাচন ঠিক আছে পিছত কি হ'ল দ্য ফক্স ডিড নট ৰেছপণ্ড টু দ্য ষ্টৰ্কছ ৰিকুৱেষ্ট এণ্ড কেপ্ট অন ইটিং হিজ ফুড ষ্টৰ্কটোৱে ফক্সৰ ৰিকুৱেষ্টটো মানে কোনো ধ্যানেই দিয়া নাছিল ঠিক আছে আৰু কি কৰিলে নিজৰ খাদ্য খাই থাকিলে দ্য ষ্টৰ্ক লুকড এট হিজ প্লেট হাংগ্ৰিলি ষ্টৰ্কটোৱে কি কৰিলে নিজৰ প্লেটৰ পিনে ভোক অনুভৱেৰে চাই থাকিলে হি কুড নট ইট এনিথিং সি একো খাবই নোৱাৰিলে হি লেফ্ট দ্য হাউচ অফ দ্য ফক্স সি ফক্সৰ হাউচটো এৰিলে আৰু কি কৰিলে ভোকেৰে হাংগ্ৰি এণ্ড ছেড ভোকেৰে আৰু দুখ মনেৰে তাৰ পৰা গ'লগৈ পিছত কি হৈছে চোৱা এ ফিউ ডেজ লেটাৰ কেইদিনমানৰ পিছত ষ্টৰ্কটোৱে আকৌ শিয়ালক লগ পালে আৰু ক'লে হেল্ল' হাউ আৰ ইউ হোৱাই ডোণ্ট ইউ কাম টু মাই হাউচ ফৰ ডিনাৰ টুডে হেল্ল' তোমাৰ খবৰ কেনে তুমি মোৰ ঘৰলৈ নাহা কিয় ডিনাৰ কৰিবৰ কাৰণে আজি ফক্সটোৱে কি ক'লে আই এম ফাইন থেংক ইউ আই উইল বি হেপ্পী টু কাম অঁ মোৰ ভাল ধন্যবাদ মই বহুত সুখী হ'ম যাব পাৰে ডেট ইভিনিং দেখা পাইছিলানে আই থিংক দেখা পাইছা চাগে ডেট ইভিনিং দ্য ষ্টৰ্ক প্ৰিপেয়াৰ্ড এ টেষ্টি মিল হি ছাৰ্ভড ইট ইন এ পট উইথ এ লং থিন নেক সেইদিনাখন আবেলি ষ্টৰ্কে বহুত ধুনীয়া এটা টেষ্টি এটা মিল বনালে খাদ্য বনালে আৰু সি ছাৰ্ভ কৰিলে সেই খাদ্যসমূহ ক'ত এটা পটত ঠিক আছে যোনটো পটৰ কি আছে ডাঙৰ নেক আছে দীঘল কি আছে নেক মানে ডিঙি আছে হি দেন ইনভাইটেড দ্য ফক্স টু হেভ দ্য ফুড আৰু ফক্সক মাতিলে যে হা খাই লোৱা খাদ্য ৰেডি হৈ গ'ল ষ্টৰ্কটোৱে কি ক'লে ইউ আৰ নট ইটিং প্ৰপাৰলি আৰ নট ইউ ফিলিং ৱেল তুমি ভালকৈ খোৱা নাই তুমি ভালকৈ খাব পাৰিছানে নাই ফক্সে ক'লে অ'হ আই এম ফাইন ইটছ অনলি দ্য পট আই কেন নট ইট ফ্ৰম দ্য পট মে আই হেভ এ প্লেট প্লিজ অ'হ মোৰ ঠিকেই আছে কিন্তু মই খাব পৰা নাই কাৰণ এইটো এটা পট হয়
সো তুমি মোক এটা প্লেটত দিব পাৰিবানে খাদ্যসমূহ দ্য ষ্টৰ্ক ডিড নট ৰেছপণ্ড ষ্টৰ্কে কোনো কথা নক'লে হি কেপ্ট অন ইটিং হিজ ফুড আৰু নিজৰ খাদ্য খাই থাকিলে নাও দ্য ফক্স ৰিমেম্বাৰ্ড হাউ হি হেড ট্ৰিটেড দ্য ষ্টৰ্ক এট হিজ হোম নাও এতিয়া ফক্সে মনত পেলালে যে কেনেকৈ সি ষ্টৰ্কক নিজৰ ঘৰলৈ মাতি বেজ্জতি কৰিছিল হি ৰিয়েলাইজ ডেট আদাৰ্ছ ট্ৰিট ইউ দ্য ৱে ইউ ট্ৰিট দেম আৰু সেই ফক্সটোৱে অনুভৱ কৰিব পাৰিলে যে আমি মানুহক যেনেকৈ ট্ৰিট কৰিম আমি বেলেগক যেনেকৈ ট্ৰিট কৰিম সিহঁতেও আমাক তেনেকৈ ট্ৰিট কৰিব হি লেফ্ট দ্য হাউচ অফ দ্য ষ্টৰ্ক ছেডলি হেভিং লাৰ্ণড হিজ লেছন আৰু সি কি কৰিলে দুখ মনেৰে ষ্টৰ্কৰ ঘৰৰ পৰা গ'লগৈ আৰু নিজৰ লেছন শিকি গ'ল মানে এটা শিক্ষা পাই গ'ল ঠিক আছে এইটোৱে আছিল লেছনটো আশা কৰোঁ বুজি পালা মই আৰু এবাৰ শ্বৰ্ট ফৰ্মত কৈ দিছোঁ শুনা লেছনটোত কি হৈছে শিয়াল এটা আছিল শিয়ালটোৱে কি কৰিলে ষ্টৰ্কক নিজৰ ঘৰলৈ মাতিলে লাঞ্চ কৰিবৰ কাৰণে পিছত ষ্টৰ্কটো ক'লে অঁ হ'ব কিয় নহয় মই নিশ্চয়কৈ যাম ঠিক আছে পিছত ষ্টৰ্কে গ'ল আমাৰ শিয়ালৰ ঘৰলৈ যোৱাত শিয়ালে কি কৰিলে এটা টেষ্টি খাদ্য বনালে খাদ্য বনোৱাৰ পিছত ষ্টৰ্কক মাতি পেলাই ক'লে আহা খাই লোৱা এনেকৈ কৈ পেলাই শিয়ালে কি কৰিলে সেই খাদ্যসমূহ এটা প্লেটত দিলে ঠিক আছে সিও ল'লে আৰু তাকো দিলে পিছত কি হ'ল শিয়ালটোৱে এইটো ধুনীয়াকৈ খাই আছে কিন্তু আমাৰ ষ্টৰ্কটোৱে খাব পৰা নাই কিয় কাৰণ ষ্টৰ্কৰ ঠোঁট দুটা ডাঙৰ সি জিভা ওলাই চেলেকি খাব নোৱাৰে ফক্সটোৰ নিচিনা হয় চ' ষ্টৰ্কটোৱে কি কৰিলে ফক্সটোক ৰিকুৱেষ্ট কৰিলে যে অনুগ্ৰহ কৰি মোক খাদ্যসমূহ এটা পটত দিব পাৰিবানে মানে এনেকুৱা বাচনত দিব পাৰিবানে ঠিক আছে পিছত আমাৰ শিয়ালে বা ফক্সে কোনো কথাই নক'লে নুশুনিলে মানে আৰু নুশুনা ভাও ধৰি পেলাই সি খোৱাত লাগি গ'ল খাই আছে তাৰ খাদ্যখিনি কিন্তু আমাৰ ষ্টৰ্কটোৱে কি কৰিলে খাব পৰা নাই সেইকাৰণে দুখ মনেৰে আৰু ভোকেৰে সি ফক্সৰ ঘৰৰ পৰা আহি গ'ল পিছত কেইদিনমানৰ পিছত কি হ'ল আকৌ দুয়োটাই লগ পাই এতিয়া ষ্টৰ্কে ফক্সক মাতিছে তাৰ ঘৰলৈ ঠিক আছে ষ্টৰ্কটোৱে শিয়ালটোক মাতিছে তাৰ ঘৰলৈ কিহৰ কাৰণে ডিনাৰৰ কাৰণে পিছত ফক্সটোৱে ক'লে মই নিশ্চয়কৈ যাম পিছত ফক্সটো ষ্টৰ্কৰ ঘৰলৈ গ'ল যোৱাৰ পিছত কি হ'ল ষ্টৰ্কে বহুত ধুনীয়া এটা টেষ্টি এটা মিল খাদ্য বনাই পেলাই এবাৰ কিহত দিছে পটত দিছে কিন্তু এতিয়া আমাৰ ষ্টৰ্কটোৱেতো পটত দিলে খাব পাৰিব কাৰণ তাৰ ডাঙৰ ঠোঁট আছে কিন্তু ফক্সটোৱে খাব পাৰিব জানো নোৱাৰিব চ' ষ্টৰ্কটোৱে খাই আছে কিন্তু ফক্সটোৱে পৰা নাই আৰু সেইকাৰণে ৰিকুৱেষ্ট কৰিছে ষ্টৰ্কটোক যে তাক প্লেটত দিবলৈ খাদ্যখিনি কিন্তু এবাৰ ষ্টৰ্কেও কি কৰিলে নুশুনা ভাও ধৰি তাৰ খাদ্যখিনি খাই থাকিলে আৰু ফক্সে গম পালে যে সেইদিনাখন যে মই তাৰ লগত বেয়াকৈ ব্যৱহাৰ কৰিছিলোঁ তাক এনেকুৱা কৰিছিলোঁ সেইকাৰণে আজি মোক এনেকুৱা কৰিছে আৰু সেইটো ভাবি পেলাই সি ষ্টৰ্কৰ ঘৰৰ পৰা দুখ মনেৰে গ'লগৈ আৰু নিজৰ শিক্ষা পাই গ'ল চ' এইটোৱে আছিল লেছনটো নেক্সট ভিডিঅ'ত মই তোমালোকৰ কুৱেশ্যন আনচাৰবোৰ দিম চ' চাবা আজিলৈ এইখিনিতে সামৰিম আৰু তাৰ আগতে কথা এটা কৈ দিওঁ মই তোমালোকৰ যদি ক্লাছ 5ৰ ইংলিছৰ সকলো ভিডিঅ' লাগে ঠিক আছে ক্লাছ 5ৰ ইংলিছৰ যদি সকলো ভিডিঅ' লাগে তেন্তে কি কৰিব পৰা তোমালোকে এই ভিডিঅ'টোৰে এই মোৰ বুলি লিখা আছে দেখিছা এই মোৰত ক্লিক কৰিবা তেতিয়া তোমালোকৰ ডেছক্ৰিপশ্যন অ'পেন হৈ যাব ঠিক আছে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন অ'পেন হৈ যাব অ'পেন হোৱাৰ পিছত আকৌ মোৰটো ক্লিক কৰিলে তোমালোকে এনেকুৱা কিছুমান লিংক পাবা ইয়াত দেখিছা ডাউনলোড PDF পিছত প্লেলিষ্ট লিংক জইন মাই হোৱাটছএপ চেনেল এনেকুৱা লিংক পাবা তাতে তোমালোকে এই ইংলিছৰ যি কুৱেশ্যন আনচাৰবোৰ দিম তাৰ PDF আছে ডাউনলোড কৰি ল'ব পাৰিবা লগতে ক্লাছ 5ৰ ইংলিছৰ প্লেলিষ্টৰ লিংক মানে য'ত সকলো ভিডিঅ' পাবা ক্লাছ 5ৰ ইংলিছৰ মই বনোৱা সেইটোৰ লিংক পাই যাবা তোমালোকে ইয়াত ক্লিক কৰিলে চব ভিডিঅ' পাই যাবা পিছত তোমালোকে জইন মাই হোৱাটছএপ চেনেল মানে এই লিংকটোত ক্লিক কৰিলে মোৰ হোৱাটছএপ চেনেলত জইন কৰিব পাৰিবা আৰু ইনষ্টাগ্ৰামত এইটো চাৰ্চ কৰিলে মোক ফ'ল' কৰিব পাৰিবা চ' তোমালোকে কৰি দিবা আশা কৰোঁ চ' এইখিনি ক'ব লাগিছিল আজি ভিডিঅ'টো এইখিনি সামৰিম আৰু এনেকৈ ভালকৈ পঢ়ি থাকিবা বাই